Hello friends, Haloi Tech এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। বেসিক্যালি গাইজ আজি এই ভিডিওটোত মই আপোনালোকক NRC ত আপোনাৰ নাম আহিছে নে নাই এটো কেনেকৈ চেক কৰিব পাৰিব সেই বিষয়ে কম। তো আপোনালোকে নিশ্চয় গম পাইছে যে আজি 31 আগষ্টত NRC যিখন ফাইনেল লিষ্ট সেইখন প্ৰকাশ পাইছে। তো আপোনাৰ নামটো আছে নে কেনেকৈ চেক কৰিব এই বিষয়ে যদি জানিব বিচাৰে তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। আৰু যদি আপোনালোকে মোৰ চেনেলত নতুন হৈছে তেনেহলে ভিডিওটোৰ তলৰে এটা ৰঙা ৰঙৰ সাবস্ক্ৰাইব বটন আছে, এটো ক্লিক কৰিব। তাৰ কাষত এটা বেল আইকন আছে, এটো ক্লিক কৰিব। তো এই ভিডিওটো শেষলৈকে চাই থাকক। So guys, ইয়াৰ কাৰণে প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব। ক্ৰোম ব্ৰাউজাৰ বা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব আৰু তাতে আপোনালোকে ইয়াতে গুগলত সাৰ্চ কৰি দিব www.nrcassam.nic.in। ইয়াতে আপোনালোকে স্ক্ৰিনত দেখা পাই আছে এই ৱেবছাইটটো আপোনালোকে ইয়াতে সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছতে এনেকুৱাকৈ এখন পেজ খোল খাই যাব। ইয়াতে আপোনালোকে চাব পাৰে সাপ্লিমেন্টাৰী লিষ্ট অফ ইনক্লুজনছ এণ্ড এক্সক্লুজনছ বুলি আছে ফাইনেল NRC। তো তাতে আপোনালোকে তলত ক্লিক হিয়াৰ বুলি য'ত আছে এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এখন নতুন পেজ ওপেন হৈ যাব। ইয়াতে আপোনালোকক প্ৰথমতে এণ্টাৰ ইউৰ ARN বুলি লেখা আছে, মানে এপ্লিকেশ্যন ৰিচিভ নাম্বাৰটো সুধিছে। তো আপোনালোকে যেতিয়া NRC ডিটেইলছ দিছিল তেতিয়া আপোনালোকক এখন NRC কাগজ এখন দিছিল, তাতে আপোনালোকৰ ARN নাম্বাৰটো লিখা আছে। ওপৰত আপোনালোকে চাব তাতে এপ্লিকেশ্যন ৰিচিভ নাম্বাৰ বুলি 21টা ডিজিটৰ এটা নাম্বাৰ আপোনালোকৰ তাতে আছে, সেইটো আপোনালোকে ডাইৰেক্ট ইয়াতে এণ্টাৰ কৰি দিব। আৰু তলত PWZ বুলি এটা এনেকুৱাকৈ এটা এণ্টাৰ কেপচা আছে, এই কেপচাটো আপোনালোকে ইয়াতে টাইপ কৰি দিব আৰু তলত আপোনালোকে সাৰ্চ বুলি ক্লিক কৰি দিব। আৰু ইয়াতে সাৰ্চত ক্লিক কৰাৰ লগে লগে আপোনাৰ NRC ডিটেইলছখিনি গোটেই ইয়াতে আহি যাব। তো এনেকৈ আপোনালোকে আপোনাৰ নামটো NRC আছে নে নাই চাব পাৰিব। আৰু ভিডিওটো কেনে লাগিল জনাব মোক কমেণ্ট বক্সত। ভাল লাগিছে যদি লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ভিডিওটো। তো ধন্যবাদ। জয় অসম।